আচ্ছা ঠিক আছে, আজি মেডিয়া ভাইয়ৰ সন্মুখত আমি এই অহা লোকসভা নিৰ্বাচনৰ সম্বন্ধে যে আমাৰ এই ইলেকশ্যন কমিশনাৰৰ পৰা যে এখন ডাটা বা লিষ্ট ওলালে 20 জুন 2023ৰ যে আমাৰ বৰাক মানে বৰাক উপত্যকাৰ দুটা এম পি দুয়োটা এম পি যে এছ চি দি দিছে এছ চি এছ চি দিয়াটো আমাৰ মানে এইটো অমঞ্জুৰ, মানে আমি এইটো মানি ল'লোঁ। কাৰণ যিয়ে নহওক চৰকাৰে গম পাই ইয়াত আমি কাছাৰত গোটেই সম্প্ৰদায়ৰ মানুহ আছোঁ, ইয়াত বেছিভাগে জেনেৰেল মানুহ আছে, অ বি চি মানুহ আছে, ট্ৰাইবেল মানুহ আছে। অকল এছ চি কোঠাত দি পেলাই দিলে এইটো অকল এছ চিয়ে এইটোৰ এম পি বনাব আৰু আমি যে তাহাঁতক ভোট দিম, সেই তেনেকুৱা হ'লে অসুবিধা হয়। গতিকে এইটো আমি চৰকাৰ বাহাদুৰৰ ওচৰত আমি এইটোকে আবদাৰ কৰিছোঁ যাতে এইখন শিলচৰ লোকসভা সমষ্টিগত মানে আমাৰ জেনেৰেল পোষ্ট লাগে। জেনেৰেল এম পি হ'লে আমি গোটেই সম্প্ৰদায়ৰ মানুহে, গোটেই কাষ্টৰ মানুহে আমি খুচি ৰাশি হিচাপত আমি ভোটটো দান কৰিম। আমি পূৰ্বপুৰুষৰ পৰম্পৰাৰ পৰা আমি জেনেৰেল এম পিক আমি দি আছোঁ, এতিয়াও দিম। গতিকে আমি চৰকাৰ বাহাদুৰক এইটোকে আমি অনুৰোধ জনাইছোঁ আমাৰ এ আই পি পি চিৰ ফালৰ পৰা যে আমি আমাৰ বৰাক উপত্যকাৰ দুটাকে দুটা এম পি লোকসভা নিৰ্বাচন যাতে আমাৰ কেণ্ডিডেট মানে জেনেৰেল কৰিব লাগে। জেনেৰেল কৰি দিলে আমি এছ চি মানুহকো পাম, জেনেৰেলো পাম, ট্ৰাইবেলো পাম। গতিকে আমাৰ ক্লিয়াৰলি জেনেৰেল পোষ্টটোৱে আমি সেইটোকে বিচাৰিছোঁ। এই বুলিয়ে মই আপডেট।